हेलो एवरीवन, वेलकम टू ज्ञान बाके फिजिकल जियोग्राफी ऑफ इंडिया। आज आम पार्ट फोर। आम अलरेडी हिमालय कम्प्लीट करलो, नॉर्दर्न प्लेन कम्प्लीट करलो। ओके, आज बाकी जीखिनि आसे आम सीखिनि कम्प्लीट करिम। प्रथमते आम पढ़िम आज द पेनिनसुलार प्लेटो। प्लेटो माने হৈছে मालभूमि। ओके, तो पेनिनसुलार प्लेटो बुलि कोवार लगे लगे आपोनालोके निश्चय जाने पेनिनसुला कि हय। পেনিনসুলা হয় যিটো অঞ্চলক তিনিটা সাইডত পানীৰে আৱৰি থাকে। এইখন আমাৰ এই আমাৰ ইণ্ডিয়াৰ এই যিখিনি অঞ্চল, সাউথৰ এই যিখিনি অঞ্চল, এই অঞ্চলত তিনিটা সাইডেৰে পানী আৱৰি আছে। ইয়াত আছে আৰবিয়ান সি, ইয়াত আছে ইণ্ডিয়ান অ'চিয়ান ভাৰত মহাসাগৰ, আৰু ইফালে আছে বে অফ বেংগল, ডেট মিনছ বংগোপসাগৰ। অ'কে, তো তিনিটা সাইডত যিহেতু পানীৰে আৱৰি আছে আমাৰ ইণ্ডিয়াৰ এইটো পাৰ্টক, সেইকাৰণে কোৱা হয় কি পেনিনসুলাৰ ইণ্ডিয়া বুলি কয়। অ'কে, আৰু আজি আমি পেনিনসুলাৰ প্লেটোৰ বিষয়ে পঢ়োঁ প্ৰথমতে, ৰাইট? তো পেনিনসুলার প্লেটো বুলি ক'লে পেনিনসুলার প্লেটো যিখিনি হয় সেইখিনি কোৱা হয় গোন্ডোৱানা লেণ্ডৰে পাৰ্ট আছিলে। অ'কে, আৰু সেইখিনি বহুত অল্ডেষ্ট লেণ্ডমাৰ্কছ হয়। অ'কে, গোন্ডোৱানা লেণ্ড কি হয় মই কৈ দিছোঁ। আমাৰ পৃথিৱীখন মিলিয়নছ অফ ইয়াৰ্ছৰ আগতে পৃথিৱীখন কেনেকুৱা আছিলে? এটাই মহাসাগৰ আছিলে আৰু এখনেই মহাদেশ আছিলে। অ'কে, যিখন মহাসাগৰ আছিলে সেইখনক কোৱা হৈছিলে কি পেনথালাছা, আৰু যিখন মহাদেশ আছিলে সেইখন আছিলে কি পেনজিয়া। অ'কে, মহাসাগৰখন আছিলে পেনথালাছা আৰু মহাদেশখন আছিলে পেনজিয়া। অ'কে, পিছত ব্ৰেকডাউন হ'ল। অ'কে, ব্ৰেকডাউন হৈ হৈ এই যিখন পেনজিয়া হয়, পেনজিয়াও দুটা পাৰ্টত ব্ৰেকডাউন হ'ল। তলৰ পাৰ্টটো ক'লো কি গোন্ডোৱানা লেণ্ড, আৰু ওপৰৰটো অংগাৰা লেণ্ড। অ'কে, তলৰটো হৈছে গোন্ডোৱানা লেণ্ড আৰু ওপৰটো হৈছে অংগাৰা লেণ্ড। আমাৰ ভাৰত গোন্ডোৱানা লেণ্ডৰ পাৰ্ট আছিলে। ভাৰত হওক, অষ্ট্ৰেলিয়া হওক, চাউথ আফ্ৰিকা হওক, যেনে ইফালে চাউথ আমেৰিকা, এই গোটেইবোৰ গোন্ডোৱানা লেণ্ডৰে পাৰ্ট আছিলে। অ'কে, পিছত আকৌ ব্ৰেকডাউন হৈ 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 ভাৰত গৈ পেলাই ইউৰেছিয়ান প্লেটৰ লগত খুন্দা মাৰিলে। যিখন ইণ্ডিয়া, যিখন ইণ্ডো অষ্ট্ৰেলিয়ান প্লেট আছিলে সেইখন ইউৰেছিয়ানৰ লগত খুন্দা মাৰি ভাৰত এইফালে গুচি গ'ল আৰু ভাৰত ওপৰলৈকে উঠি গ'ল। অ'কে, আগতে ভাৰত ইফালে নাছিলে, আগত চাউথতে আছিলে, গোন্ডোৱানা লেণ্ডৰে পাৰ্ট আছিলে ভাৰত। অ'কে, তো সেইকাৰণে কৈছে কি যিখিনি আমাৰ এই পেনিনসুলার এৰিয়া হয় সেইখিনি গোন্ডোৱানা লেণ্ডৰে পাৰ্ট হয় আৰু সেইকাৰণে বহুত পুৰণি লেণ্ডমাৰ্কছ হয়। অ'কে, আৰু এই গোটেই পেনিনসুলার প্লেটো ষ্টেবল হয়, যেনেকৈ হিমালয়খন ষ্টেবল নহয়, ওখ হৈ হৈ গৈ আছে, ঠিক তেনেকুৱা নহয়, গোন্ডোৱানা লেণ্ডৰ পাৰ্ট হয় আৰু ষ্টেবল হয়, ডেট মিনছ কোনো ওখ হৈ গৈ থকা নাই এই পেনিনসুলার প্লেটো। অ'কে, আৰু এই পেনিনসুলার প্লেটো গঠিত হৈছিলে বহুত পুৰণি ৰক ছিষ্টেমৰ দ্বাৰা। অ'কে, ক্ৰিষ্টেলাইজ ইগনিয়াছ এণ্ড মেটামৰফিক ৰকৰ দ্বাৰা গঠিত হৈছে পেনিনসুলার প্লেটো, ৰাইট? আৰু মেইনলি এই পেনিনসুলার প্লেটোক আমি তিনিটা পাৰ্টত ডিভাইড কৰিব পাৰোঁ। ডেক্কান প্লেটো, অ'কে, আৰু চেণ্ট্ৰেল হাইলেণ্ড। চেণ্ট্ৰেল হাইলেণ্ড মানে যিখিনি মালৱা প্লেটো হয় সেইখিনি অঞ্চলে। অ'কে, আৰু নৰ্থ ইষ্টৰ যিখিনি এক্সটেনশ্যন হয়, অ'কে, ইয়াৰ পৰা এক্সটেনশ্যন এটা নৰ্থ ইষ্টলৈকে আহিছে, মেঘালয়লৈকে আহিছে, আমাৰ অসমলৈকে আহিছে, তো সেইখিনি এটা পাৰ্ট নৰ্থ ইষ্টাৰ্ণ প্লেটো বুলি। আপোনালোকে যদি এন চি আৰ টি ক্লাছ নাইনৰ, আই থিংক নাইনৰ যদি চায় তেতিয়াহ'লে এই দুটা পাৰ্টতে ডিভাইড কৰি থোৱা আছে, বাট ইলেভেনৰ ক্লাছ যদি বুক যদি ফ'ল' কৰে তেতিয়াহ'লে আপোনালোকে তিনিটা পাৰ্ট পাব। অ'কে, তো এতিয়া আমি চাম প্ৰথমতে ডেক্কান প্লেটো। অ'কে, ডেক্কান প্লেটো, তো ডেক্কান প্লেটো কোনখিনি চাব, এই যিখিনি এৰিয়া এইখিনি হৈছে ডেক্কান প্লেটো। ডেক্কান প্লেটো হৈছে ট্ৰায়েংগুলাৰ। অ'কে, প্ৰায় ত্ৰিভুজৰ আকৃতিৰ হয় ন, ত্ৰিভুজৰ আকৃতিৰ হয়, সেইকাৰণে কোৱা হৈছে ট্ৰায়েংগুলাৰ। অ'কে, ইট ইজ বাউণ্ডেড বাই ৱেষ্টাৰ্ণ ঘাট ইন দ্য ৱেষ্ট। ৱেষ্টৰ পিনে কি আছে, ইয়াত আছে ৱেষ্টাৰ্ণ ঘাট। অ'কে, ইয়াত আছে ৱেষ্টাৰ্ণ ঘাট আৰু ইষ্টাৰ্ণ ঘাট ইন দ্য ইষ্ট, পূবত আছে ইষ্টাৰ্ণ ঘাট। অ'কে, ৱেষ্টত আছে ৱেষ্টাৰ্ণ ঘাট আৰু পূবত আছে ইষ্টাৰ্ণ ঘাট। অ'কে, ওপৰত কি আছে, সাতপুৰা, মাইকেল ৰেঞ্জ, দেন মহাদেৱ হিলছ, এইবিলাক নৰ্থত আছে, এইবিলাক নৰ্থত পাহাৰ আছে। অ'কে, আৰু এই ৱেষ্টাৰ্ণ ঘাট বিভিন্ন ঠাইত লোকেলি বেলেগ বেলেগ নামত জনা যায়। অ'কে, এইটো এক্সামত আহে, ইম্পৰ্টেণ্ট হয়। চাব, এইফালে হয় ৱেষ্টাৰ্ণ ঘাট। অ'কে, এইটো হৈছে ৱেষ্টাৰ্ণ ঘাট। অ'কে, ৱেষ্টাৰ্ণ ঘাটৰ পাহাৰবোৰক বেলেগ বেলেগ ঠাইত বেলেগ বেলেগ নামত জনা যায়। মহাৰাষ্ট্ৰত যদি কওঁ, মহাৰাষ্ট্ৰত জনা যায় কি সেহাদ্ৰী। অ'কে, সেহাদ্ৰী, দেন নীলগিৰি হিলছ কৰ্ণাটক আৰু তামিলনাডু, নীলগিৰি হিলছ বুলি কোৱা হয়। অ'কে, আন্নামালাই হিলছ আৰু কাৰ্ডামম হিলছ কেৰেলাত কোৱা হয়। তো এই নামবোৰ আপোনালোকে মনত ৰাখি থ'ব। মহাৰাষ্ট্ৰত এইখিনি এৰিয়াত ক'ব সেহাদ্ৰী বুলি। অ'কে, দেন কৰ্ণাটকত ক'ব নীলগিৰি হিলছ আৰু এইফালে এইখিনি তামিলনাডুত নীলগিৰি হিলছ। অ'কে, দেন আন্নামালাই, এইখিনিত কেৰেলা আছে। অ'কে, এইখিনিত কেৰেলা আছে, আন্নামালাই আৰু কাৰ্ডামম হিলছ বুলি ক'ব কেৰেলাত। ক্লিয়াৰ হৈছে এইখিনি? অ'কে,
এতিয়া চাব ৱেষ্টাৰ্ণ ঘাটখিনি কণ্টিনিউৱাছ হয়, ডেট মিনছ এনেকৈ পাহাৰবোৰ এনেকৈ কণ্টিনিউৱাছলি আছে, অ'কে, মাজত কোনো ব্ৰেক নাই, অ'কে, ব্ৰেক নাই। আৰু ইষ্টাৰ্ণ ঘাটতকৈ কম্পেৰিটিভলি ওখ হয় ৱেষ্টাৰ্ণ ঘাট, অ'কে, ৱেষ্টাৰ্ণ ঘাট ওখ হয়, প্ৰায় এভাৰেজটো 1500 মিটাৰ হ'ব হাইটটো, অ'কে। আৰু এই হাইটটো নৰ্থৰ পৰা চাউথলৈকে ইনক্ৰিজ হৈ যায়, অ'কে, ডেট মিনছ এইফালৰ পাহাৰখিনি যিমান হাইট হ'ব এইফালে এইখিনি হাইটটো বাঢ়ি বাঢ়ি যাব, অ'কে। সেইকাৰণে হায়েষ্ট পিকটো এইফালে কেৰেলাতে পোৱা যায়, ইয়াতে আছে হায়েষ্ট পিকটো, অ'কে। যিটো হায়েষ্ট পিক হয় ৱেষ্টাৰ্ণ ঘাটৰ সেইটো হৈছে কেৰেলাত পোৱা যায়, সেইটো হৈছে আনাইমুদি, 2695 মিটাৰ হৈছে হাইট। ৱেষ্টাৰ্ণ ঘাটৰ হায়েষ্ট পিকো আনাইমুদিয়ে হয়। আৰু যদি আপোনালোকক পেনিনচুলাৰ প্লেটিৰ হায়েষ্ট পিক বুলি কয় তেতিয়াহ'লেও আনাইমুদিয়ে হ'ব। গোটেই পেনিনচুলাৰ ইণ্ডিয়াৰ হায়েষ্ট পিক হৈছে আনাইমুদি, অ'কে। আৰু ৱেষ্টাৰ্ণ ঘাটৰ বুলি ক'লেও আনাইমুদিয়ে হ'ব, কেৰেলাত আছে, অ'কে, আনামালাই হিলছত আছে, অ'কে। দেন ছেকেণ্ড হায়েষ্ট হ'লে হ'ব ডোডাবেটা, 2637 মিটাৰ। আৰু ডোডাবেটা নীলগিৰি হিলছৰ হায়েষ্ট পিক হয়, আৰু গোটেই পেনিনচুলাৰ প্লেটৰ ছেকেণ্ড হায়েষ্ট পিক হয়, অ'কে। আৰু এই যিটো ৱেষ্টাৰ্ণ ঘাট কণ্টিনিউৱাছ হয়, এনেকৈ গোটেই পাহাৰবোৰ কণ্টিনিউৱাছ হয়, সেইকাৰণে তাক পাৰ হ'বৰ কাৰণে কি লাগিব, পাছৰ দৰকাৰ হ'ব, ঘাটৰ দৰকাৰ হ'ব। থালঘাট, ভোৰঘাট, পালঘাট এইবোৰ ইয়াতে পোৱা যায়, ৱেষ্টাৰ্ণ ঘাটতে পোৱা যায়, অ'কে। নাও ইষ্টাৰ্ণ ঘাট, ইষ্টাৰ্ণ ঘাট ডিছকণ্টিনিউৱাছ হয়। মই ক'লোঁ আপোনালোকক ইষ্টাৰ্ণ ঘাট এনেকৈ পাহাৰবোৰ আছে ন, মাজে মাজে ব্ৰেক হৈ আছে, অ'কে। কাৰণ যিবোৰ নদী আছে, এইফালে আহিলে মহানদী, দেন তাৰপিছত গোদাৱৰী আহিব, তাৰপিছত কৃষ্ণা আহিব, দেন কাবেৰী আহিব, আহি পেলাই বংগোপসাগৰত মিলি যাব। এই যিবোৰ নদী আহিছে, সেই নদীবোৰ অহাৰ কাৰণে মাজে মাজে ব্ৰেক হৈ গ'ল, তো সেইকাৰণে ইষ্টাৰ্ণ ঘাটটো কি হয়, ডিছকণ্টিনিউৱাছ বুলি কোৱা হয়। এই নদীবোৰ আপোনালোকে ছিকুৱেঞ্চ ৱাইজ মনত ৰাখি ল'ব, মহানদী, এইটো মহানদী, দেন গোদাৱৰী, দেন কৃষ্ণা, দেন কাবেৰী, অ'কে। মহানদী, গোদাৱৰী, কৃষ্ণা, কাবেৰী, অ'কে। আৰু এই ইষ্টাৰ্ণ ঘাট মহানদী ভেলীৰ পৰা, মানে এইখিনি মহানদী উপত্যকাৰ পৰা আৰম্ভ কৰি একেলগে নীলগিৰিলৈকে এক্সটেণ্ড কৰে, অ'কে, একেলগে নীলগিৰিলৈকে এক্সটেণ্ড কৰে। আৰু ইষ্টাৰ্ণ ঘাটৰ হায়েষ্ট পিক হৈছে মহেন্দ্ৰগিৰি, 1501 মিটাৰ হৈছে হাইট। আপোনালোকে যিকেইটা হায়েষ্ট পিক হয় ইষ্টাৰ্ণ ঘাট আৰু ৱেষ্টাৰ্ণ ঘাট, সেইকেইটা মনত ৰাখিব, সেইকেইটাৰ পৰা কুৱেশ্যন আহে এক্সামত, অ'কে। আৰু এই ইষ্টাৰ্ণ ঘাটৰ কিছুমান ইম্পৰ্টেণ্ট ৰেঞ্জ হৈছে, কিছুমান ইম্পৰ্টেণ্ট পাহাৰৰ ৰেঞ্জ হৈছে জাবদি হিলছ, দেন পালকুণ্ডা ৰেঞ্জ, নানামালা হিলছ আৰু মহেন্দ্ৰগিৰি হিলছ, অ'কে। আৰু এই ইষ্টাৰ্ণ ঘাটতে দুটা ফেমাছ হিল ষ্টেচন আছে, উদাগামণ্ডলম, উদাগামণ্ডলম মানে হৈছে উটি, যিটো উটি হয়, আৰু কাদাইকানাল, অ'কে, কাদাইকানাল ইয়াতে আছে ইষ্টাৰ্ণ ঘাটতে। আৰু ইষ্টাৰ্ণ ঘাট এণ্ড ৱেষ্টাৰ্ণ ঘাট, এইটো আছিলে ৱেষ্টাৰ্ণ ঘাট, এইটো হৈছে ইষ্টাৰ্ণ ঘাট, য'ত মিলিছে খুব ইম্পৰ্টেণ্ট কুৱেশ্যন আহি থাকে এক্সামত, সেইখিনি হৈছে কি, নীলগিৰি হিলছ, অ'কে। চ' ইষ্টাৰ্ণ ঘাট আৰু ৱেষ্টাৰ্ণ ক'ত লগ হয় বুলি ক'লে, তেতিয়াহ'লে আনচাৰ কি হ'ব, নীলগিৰি হিলছ। খুব ইম্পৰ্টেণ্ট কুৱেশ্যন হয় এইটো, অ'কে, এইখিনিয়ে হৈছে নীলগিৰি হিলছ, ক্লিয়াৰ, অ'কে। নাও চেণ্ট্ৰেল হাইলেণ্ডছ, চেণ্ট্ৰেল হাইলেণ্ডছ বুলি ক'লে মেজৰ এটা পাৰ্ট আহি যায় মালবা প্লেটোৰ, অ'কে। চাব, এইখিনি আছিলে কি, ডেক্কান প্লেটো, অ'কে, ডেক্কান প্লেটো আছিলে এইখিনি। ডেক্কান প্লেটোৰ ওপৰত থাকিব বিন্ধা পৰ্বত থাকিব, দেন সাতপুৰা পৰ্বত থাকিব, ৰাইট, তাৰ ওপৰত থাকিব কি, চেণ্ট্ৰেল হাইলেণ্ডছ, অ'কে। লাষ্ট ক্লাছত আমি কৰিছিলোঁ যিখিনি নৰ্দাৰ্ণ প্লেইনছ আছিলে, ইয়াত থাকিব হিমালয়, এনেকৈ হিমালয় থাকিলে, হিমালয়ৰ তলত কি থাকিলে, নৰ্দাৰ্ণ প্লেইন, নৰ্দাৰ্ণ প্লেইনখনত এইফালে পঞ্জাৱ প্লেইন থাকিলে, অ'কে, পঞ্জাৱ প্লেইন, তাৰপিছত এইফালে গংগা প্লেইন, আৰু এইফালে আমাৰ অসমৰ এইখিনি ব্ৰহ্মপুত্ৰ প্লেইন থাকিব। সেই নৰ্দাৰ্ণ প্লেইনখনৰ তলতে থাকিব কি, চেণ্ট্ৰেল হাইলেণ্ড, অ'কে। চেণ্ট্ৰেল হাইলেণ্ড মেইনলি মালবা প্লেটোৰ অধিকাংশই থাকিব, আৰু এইফালে এক্সটেনশ্যনো থাকিব, অ'কে। তো এই যে যিটো চেণ্ট্ৰেল হাইলেণ্ড হয়, সেইটো হয় নৰ্মদা নদীৰ উত্তৰত, তো ডেট মিনছ নৰ্মদা নদীটো এইফালে এনেকৈ বৈ আহে, তো নৰ্মদা নদীৰ উত্তৰত হৈছে চেণ্ট্ৰেল হাইলেণ্ড, অ'কে। আৰু চেণ্ট্ৰেল হাইলেণ্ডৰ তলত এইফালে চাউথৰ পিনে এইফালে বিন্ধা সাতপুৰা থাকিব, আৰু পশ্চিমত, উত্তৰ পশ্চিমত, নৰ্থ ৱেষ্টত থাকিব কি, আৰাৱলী, ডেট মিনছ এইফালে থাকিব আৰাৱলী পৰ্বত শ্ৰেণী, ক্লিয়াৰ হৈছে। এইখন হ'ল ডেক্কান প্লেটো, এইফালে ডেক্কান প্লেটোৰ ওপৰত বিন্ধা থাকিব, সাতপুৰা থাকিব, তাৰ ওপৰত থাকিব চেণ্ট্ৰেল হাইলেণ্ডছ, অ'কে, তাৰ ওপৰত থাকিব নৰ্দাৰ্ণ প্লেইন, তাৰ ওপৰত থাকিব হিমালয়, অ'কে, ক্লিয়াৰ। তো নৰ্থ ৱেষ্টত কি থাকিব বুলি ক'লে আপোনালোকৰ হ'ব কি, আৰাৱলী, অ'কে, আৰাৱলী। আৰু এই যিটো চেণ্ট্ৰেল হাইলেণ্ড হয়, সেইখিনি কেনেকুৱা হয় চাব, এনেকুৱা টাইপৰ হয়, মানে এইখিনি বেছি বহল হয়,
ক্ৰমান্বয়ে সৰু হৈ গৈ থাকে, অ'কে, এইফালে সৰু হৈ গৈ থাকে, ৰাইট? তো আৰু এই অঞ্চলৰ প্ৰধান নদী চাৰিটা মনত ৰাখিব, চম্বল, সিন্ধ, বেটৱা আৰু কেন। এই গোটেইকেইটা হৈছে যমুনাৰ ট্ৰিবিউটৰী, এনেকৈ যমুনালৈ যমুনাত গৈ মিলি যায় চম্বল, সিন্ধ, বেটৱা আৰু কেন, অ'কে। আৰু গোটেইকেইটা ডাইৰেকশ্যন হৈছে ছাউথ ৱেষ্টৰ পৰা নৰ্থ ইষ্ট, অ'কে। ছাউথ ৱেষ্ট এই ডাইৰেকশ্যনৰ পৰা নৰ্থ ইষ্টলৈকে ফ্ল' হৈছে, চ' সেইকাৰণে ডাইৰেকশ্যনটো হৈছে ছাউথ ৱেষ্টৰ পৰা নৰ্থ ইষ্ট ডাইৰেকশ্যন, অ'কে। এইটো ক'লো মই আপোনালোকক, ৱাইডাৰ ইন ৱেষ্ট, ৱেষ্টৰ পিনে ৱাইডাৰ হয়, বহল হয় চেণ্ট্ৰেল হাইলাইন, আৰু ইষ্টলৈকে ক্ৰমান্বয়ে যি আহি থাকিব সেই ইষ্টত নেৰ' হৈ গৈ থাকিব, ডেট মিনছ ঠেক হৈ গৈ থাকিব ইষ্টৰ পিনে, অ'কে। আৰু এই যিটো ইষ্টৱাৰ্ড ডাইৰেকশ্যন হয় এইখিনি অঞ্চলত চেণ্ট্ৰেল হাইলেণ্ডক লোকেলি জনা যায় বুলডেনখান আৰু বাঘেলখান বুলি। ক্লিয়াৰ হৈছে? নাও যিটো এটা ইষ্টাৰ্ণ এক্সটেনশ্যন, এইফালে যিখিনি অঞ্চল এই অঞ্চলখিনিক ৰাজমহল হিলছ বুলি কোৱা হয়, অ'কে। আৰু এইখিনিত আছে ছোটানাগপুৰ প্লেটো, যিখিনি ঝাৰখণ্ডৰ এৰিয়া হয় তাত আছে ছোটানাগপুৰ প্লেটো, আৰু সেই তাতে দামোদৰ নদীটোও আছে, অ'কে। সেইখিনি অঞ্চলতে দামোদৰ নদীটো আছে। চ' আই থিংক চেণ্ট্ৰেল হাইলেণ্ড আপোনালোকৰ ক্লিয়াৰ হৈছে, যিখিনি ডেক্কান প্লেটো, ডেক্কান প্লেটোৰ ওপৰতে আছে চেণ্ট্ৰেল হাইলেণ্ড, অ'কে, ক্লিয়াৰ? আৰু মালবা প্লেটো ইয়াৰ এটা মেজৰ পাৰ্ট হয়, ৰাইট? এতিয়া আমি চাম নৰ্থ ইষ্টাৰ্ণ প্লেটো। নৰ্থ ইষ্টাৰ্ণ প্লেটো এক্সটেনশ্যন হয় মেইন পেনিনচুলাৰ প্লেটোৰে এক্সটেনশ্যন হয়, এটা এক্সটেনশ্যন হৈ পেলাই মেঘালয় দেন আমাৰ অসমৰ কাৰ্বি আংলঙলৈকে আহি গৈছিলে, দেন নৰ্থ কাছাৰ হিল, এইবোৰ গোটেইখিনি এটা এক্সটেনশ্যন হৈ পেলাই আমি সেইখিনিকে নাম দিছোঁ নৰ্থ ইষ্টাৰ্ণ প্লেটো বুলি, অ'কে। তো মেইনলি কোৱা হয় যে ৰাজমহল হিলছ, যিখিনি চেণ্ট্ৰেল হাইলেণ্ডৰ ইষ্টত আছিলে, ৰাজমহল হিলছ আৰু মেঘালয়ৰ প্লেটোৰ মাজত বহুত ডাঙৰ এটা ফল্ট হৈছিলে আৰু তাৰ ফলতেই ফৰ্মেশ্যন হৈছিলে নৰ্থ ইষ্টাৰ্ণ প্লেটোৰ, অ'কে। আৰু মেঘালয় প্লেটোক মেইনলি তিনিটা পাৰ্টত ডিভাইড কৰিব পাৰি, দ্য গাৰো হিলছ, খাচী হিলছ, জয়ন্তীয়া হিলছ। এইকেইটা আপোনালোকে ছিকুৱেঞ্চ ৱাইজ মনত ৰাখিব, গাৰো, খাচী এণ্ড জয়ন্তীয়া, অ'কে। তো আই থিংক আপোনালোকৰ পেনিনচুলাৰ প্লেটোৰখিনি কনচেপ্টটো ক্লিয়াৰ হৈ গৈছে, কোনখিনি অঞ্চলক আমি পেনিনচুলাৰ প্লেটো বুলি কওঁ। মেইনলি তিনিটা পাৰ্টত ডিভাইড কৰিলোঁ, ডেক্কান প্লেটো, চেণ্ট্ৰেল হাইলেণ্ডছ আৰু এইফালে নৰ্থ ইষ্টৰখিনি আমাৰ নৰ্থ ইষ্টাৰ্ণ প্লেটো, অ'কে। তো আই থিংক কোনো ডাউট নাই। ইয়াৰ পৰা তেনেকুৱা ধৰণৰ কুৱেশ্যনবোৰে আহে, দে ইষ্টাৰ্ণ ঘাট, ৱেষ্টাৰ্ণ ঘাটৰ কুৱেশ্যন বহুত আহে, দেন আপোনালোকে এক্সটেনশ্যনটো এইটো মানে চাৰিসীমাটো চাই থ'ব, নৰ্থ ৱেষ্টত কি আছে, আৰাৱলী আছে, অ'কে, তে কোনটো নদীৰ উত্তৰত আছে চেণ্ট্ৰেল হাইলেণ্ডছ, তো নৰ্মদা নদী হ'ব, তো এনেকুৱা ধৰণৰ কুৱেশ্যনবোৰ আপোনালোকে চাব, অ'কে। তো নেক্সট পইণ্ট হৈছে কি, ইণ্ডিয়ান ডিজাৰ্ট, দ্য গ্ৰেট ইণ্ডিয়ান ডিজাৰ্ট। গ্ৰেট ইণ্ডিয়ান ডিজাৰ্ট মানে কি, থৰ মৰুভূমিকে কয় গ্ৰেট ইণ্ডিয়ান ডিজাৰ্ট বুলি, অ'কে, যিখন থৰ মৰুভূমি আছে। আৰাৱলী হিলৰ, আৰাৱলী পৰ্বত শ্ৰেণী নৰ্থ ৱেষ্ট ডাইৰেকশ্যনত আছে, এখন আৰাৱলী এনেকৈ আছে, একেবাৰে দেলহিলৈকে এক্সটেণ্ড কৰিছে আৰাৱলীয়ে, তাৰ নৰ্থ ৱেষ্টৰ এই যিখিনি এৰিয়া তাত আছে থৰ মৰুভূমি, অ'কে। আৰু থৰ মৰুভূমি অকল আমাৰ ভাৰততে নহয়, একেবাৰে পাকিস্তানলৈকে এক্সটেণ্ডেড, কিছু কিছু অঞ্চলত পাকিস্তানৰ লগত নেচাৰেলি বাউণ্ডেৰী বনাই দিয়ে আমাৰ ইণ্ডিয়াৰ থৰ মৰুভূমিয়াকে। তো আপোনালোকে ক'ব পাৰিব পাকিস্তানত থৰ মৰুভূমি কি বুলি কয়, যদি পাৰে জনাই দিব কমেণ্ট ছেকশ্যনত, যদি নাজানে তেতিয়াহ'লে নেক্সট ক্লাছত মই আপোনালোকক কৈ দিম, অ'কে। তো কোৱা হয় যে যিখন আমাৰ থৰ মৰুভূমি সেইখন সদায় মৰুভূমি নাছিলে, এটা টাইমত ডিউৰিং দ্য মেছ'জয়িক এৰা, যেতিয়া মেছ'জয়িক এৰা চলি আছিলে, তেতিয়া এই থৰ মৰুভূমি আণ্ডাৰ দ্য চি, ডেট মিনছ সাগৰৰ তলত আছিলে। তাৰপিছত বিভিন্ন টেকটনিক এক্টিভিটি হৈ হৈ সেই সাগৰ শুকাই মৰুভূমি হৈ গৈছিলে। আৰু এই কথাটোৰ এভিডেন্স এভেইলেবল আছে, পোৱা গৈছে, ক'ত আছে, উড ফচিল পাৰ্ক এট আকাল, অ'কে, তাত এভেইলেবল আছে এভিডেন্স, আৰু মেৰেইন ডিপ'জিট এৰাউণ্ড ব্ৰহ্মাছৰ নিয়াৰ জয়সলমেৰ, তাত পোৱা গৈছে, এভিডেন্স পোৱা গৈছে যে তাত আগৰে পৰা মৰুভূমি নাছিলে, সাগৰ আছিলে, কিছুমান বহুত পুৰণি গছৰ কিছুমান এভিডেন্স পোৱা গৈছে, অ'কে। আৰু ইয়াত এই মৰুভূমিত কিছুমান ফিচাৰ্ছ হৈছে, যেনেকৈ চেণ্ডিউনছ ফৰ্মেশ্যন হয়, চেণ্ডিউনছ মানে এইবোৰ হৈছে চেণ্ডিউনছ, চাব বতাহৰ মৰুভূমিত যেতিয়া বতাহ বলে তো তেতিয়া ধূলি ধুমুহাৰ নিচিনা কিছুমান সৃষ্টি হয়, সেইবোৰকে কোৱা হয় চেণ্ডিউনছ বুলি। তো এটা একেবাৰে নাম আপোনালোকে মনত ৰাখিব, সেইটো হৈছে বৰখান, বৰখান, অ'কে। বৰখান কি হয়, অৰ্ধচন্দ্ৰ আকৃতিৰ হয়, এইবোৰ চাওক, এইবোৰ হৈছে বৰখান, অৰ্ধচন্দ্ৰ আকৃতিৰ চেণ্ডিউনক কোৱা হয় বৰখান বুলি। যেতিয়া বতাহৰ ডাইৰেকশ্যন এইটো ডাইৰেকশ্যনত থাকিব, অ'কে, তেতিয়া এইটো ফৰ্মেশ্যন হয়, অ'কে। আৰু তাৰপিছত ট্ৰান্সভাৰ্চটোও এনেকৈ মাজৰটো হৈছে ট্ৰান্সভাৰ্চ, সেইটো এনেকৈ ডুনৰ ফৰ্মেশ্যন হয়, বতাহৰ ডাইৰেকশ্যন এনেকুৱাকৈ থাকিব ট্ৰান্সভাৰ্চতো, অ'কে। আৰু নেক্সট এটা হৈছে লংগিটিউডেনেল, সেইটো মানে হৈছে বতাহৰ ডাইৰেকশ্যন এইফালৰ পৰাও আহিব, এইফালৰ পৰাও আহিব, আৰু মাজত এনেকৈ দীঘলকৈ যেতিয়া চেণ্ডিউনছ হয়, তো সেইটোকে কোৱা হয় লংগিটিউডেনেল চেণ্ডিউনছ, অ'কে, ক্লিয়াৰ হৈছে?
তো আৰু কিছুমান ফিচাৰ্ছ আছে এই ইণ্ডিয়ান ডিজাৰ্টত। থৰ মৰুভূমিত কি হয়, মাছৰুম ৰফ পোৱা যায়। মাছৰুম ৰফ মানে এনেকুৱা, অ'কে, এনেকুৱা মাছৰুমৰ নিচিনা শিল পোৱা যায়, অ'কে, এনেকুৱা মাছৰুমৰ নিচিনা শিল পোৱা যায়। আৰু অ'এছিছ, অ'এছিছ মানে মৰুভূমিৰ মাজত, এখন একেবাৰে মৰুভূমি, তাৰ মাজত অকণমান ঠাইত পানী পোৱা যায়, অকণমান গছ গছনি থাকে, ত' সেইখিনি, সেইটো বস্তুকে কোৱা হয় অ'এছিছ বুলি। আৰু থৰ মৰুভূমিতো অ'এছিছ পোৱা যায় মাজে মাজে, অ'কে। দেন এই এই থৰ মৰুভূমিত একেবাৰে মিনিমাম ৰেইনফল হয়, একেবাৰে কম, বিল' 150 মিলিমিটাৰ পাৰ ইয়াৰ, পাৰ ইয়াৰ 150 মিলিমিটাৰতকৈও কম বৰষুণ হয় তাৰমানে। আৰু ক্লাইমেট একেবাৰে আৰিড ক্লাইমেট হয়, একেবাৰে শুকান জলবায়ু, আৰু কোনো পানী নাই, অ'কে, কোনো পানী নাই, একেবাৰে শুকান হয়, আৰু একেবাৰে ল' ভেজিটেশ্যন হয়। ল' ভেজিটেশ্যন মানে যিখিনি ভেজিটেশ্যন ধৰক মৰুভূমিত হয় তেনেকুৱা টাইপৰ ভেজিটেশ্যনহে ইয়াত হয়। আৰু এই যিখিনি এৰিয়াত একেবাৰে শুকান হয়, একেবাৰে ধূলি হয়, চেণ্ডি হয়, সেই এৰিয়াখিনিক জনা যায় মৰুস্থলী বুলি, অ'কে। মৰুভূমিৰ, থৰ মৰুভূমিৰ সেই এৰিয়াটোক মৰুস্থলী বুলি কোৱা হয়। আৰু এই থৰ মৰুভূমিত কোনো নদী, তেনেকুৱা পাৰ্টিকুলাৰ নদী নাই। যদি নদীও তাত অৰিজিনেট হয়, অকণমান আহি পেলাই তাত শুকাই যায়, বা কেতিয়াবা ছিজনেল নদী কিছুমান দেখা পোৱা যায়, কিন্তু কোনো নদী তাৰ পৰা গৈ পেলাই সাগৰত লগ নালাগে, অ'কে। এই অঞ্চলৰ এটা নদী হৈছে প্ৰধান লুনি, লুনিটো কিছু দূৰলৈকে বৈ যায়, অ'কে। আৰু মেইনলি যদি অৰিয়েণ্টেশ্যনৰ হিচাপত বেছ কৰা হয়, তেতিয়াহ'লে থৰ মৰুভূমিখনক দুটা পাৰ্টত ডিভাইড কৰিব পাৰি। নৰ্ডাৰ্ণ পাৰ্ট, উত্তৰৰ পাৰ্টটো সিন্ধৰ ফালে এটা শ্লপিং আছে, অ'কে। এই সিন্ধৰ ফালে অকণমান হালি থকাৰ নিচিনা হয়। আৰু যিটো ছাডাৰ্ণ পাৰ্ট হয়, দক্ষিণৰ পাৰ্ট হয়, সেইটো টুৱাৰ্ডছ ৰাণ অফ কচ্ছ, গুজৰাটৰ তলৰ ওচৰৰ সেইখিনি ৰাণ অফ কচ্ছলৈকে এনেকৈ হালি থকাৰ নিচিনা হয়। চ' এই দুটা পাৰ্টত ডিভাইড কৰিব পাৰি যদি অৰিয়েণ্টেশ্যনৰ ফালৰ পৰা চোৱা যায়। চ' আই থিংক আপোনালোকৰ থৰ মৰুভূমিৰ কথাখিনি ক্লিয়াৰ হৈছে। এতিয়া আমি নেক্সট পইণ্টটোলৈকে যাম, অ'কে। আমাৰ নেক্সট পইণ্ট হৈছে দ্য কোষ্টেল প্লেইনছ। কোষ্টেল প্লেইনছকো আমি দুটা পাৰ্টত ডিভাইড কৰিছোঁ, ৱেষ্টাৰ্ণ এণ্ড ইষ্টাৰ্ণ। চ' আমাৰ ইণ্ডিয়াৰ বহুত দীঘল এটা কোষ্ট লাইন আছে, ৰাইট, বহুত দীঘল এটা কোষ্ট লাইন আছে। এইফালে থাকিব ৱেষ্টাৰ্ণ ঘাট, এইফালে থাকিব ইষ্টাৰ্ণ ঘাট, এনেকৈ, অ'কে। তো ৱেষ্টাৰ্ণ ঘাট, ৱেষ্টাৰ্ণ ঘাটৰ এইফালে থাকিব কি, আৰবিয়ান চি, আৰব সাগৰ, এইফালে থাকিব বে অফ বেংগল, বংগোপসাগৰ, অ'কে। তো ৱেষ্টাৰ্ণ ঘাট আৰু আৰব সাগৰ একেলগেতো লাগি নাথাকে, মাজত অকণমান প্লেইন থাকিব, ৰাইট। তো সেই যিখিনি প্লেইন, সেই ঠাইখিনিকে, যিখিনি সমান হ'ব, যিখিনি সমান অঞ্চল, সেইখিনিকে কোৱা হ'ব কি, দ্য ৱেষ্টাৰ্ণ কোষ্টেল প্লেইনছ। ক্লিয়াৰ হৈছে? ঠিক তেনেদৰে যেনেকৈ ইষ্টাৰ্ণ ঘাট, ইষ্টাৰ্ণ ঘাট আৰু বংগোপসাগৰৰ মাজৰ যিখিনি প্লেইন হ'ব, সমান ঠাই হ'ব, সেইখিনিকে কোৱা হ'ব ইষ্টাৰ্ণ কোষ্টেল প্লেইনছ, অ'কে। এই যিটো ৱেষ্টাৰ্ণ কোষ্টেল প্লেইন হয়, সেইটো ছাবমাৰ্জ হয়। ছাবমাৰ্জ মানে বেছি ঠাই নাথাকে, বেছি গেপ নাথাকে, অ'কে। পানী আৰু এই প্লেইনৰ মাজত বেছি গেপ নাথাকে, নেৰ' হয়, অ'কে। আৰু সেইকাৰণে কোৱা হয় ছাবমাৰ্জ বুলি। আৰু এই ফিচাৰ্ছটোৰ কাৰণে এইটো ছাইডে, এই ৱেষ্টাৰ্ণ, পশ্চিমৰ ফালে বেছিকৈ পৰ্ট আছে, অ'কে, বেছিকৈ পৰ্ট আছে, কাৰণ সুবিধাজনক হয়, যিহেতু পানী বেছি দূৰত নাথাকে, চ' সুবিধাজনক হয়। যেনেকৈ পৰ্টবোৰৰ ভিতৰত আপোনালোকে মনত ৰাখি থ'ব, কান্দলা পৰ্ট, মাজাগাঁও পৰ্ট, জৱাহৰলাল নেহৰু পৰ্ট, যাক নাভা চাভা বুলি কোৱা হয়, অ'কে, মৰ্মাগাঁও পৰ্ট, দেন মেংগলোৰ, কোচি, এইবোৰ কোনটো ছাইডে আছে, পশ্চিমত আছে, ৱেষ্টত আছে, অ'কে। আৰু বিলিভ কৰা হয় যে যিখন দ্বাৰকা নগৰ আছিলে, অ'কে, দ্বাৰকা নগৰখনো ভাৰতৰ আমাৰ মেইনলেণ্ডৰ পাৰ্ট আছিলে, আৰু এনেকুৱাকৈ সাগৰৰ লগত ছাবমাৰ্জ হৈ গৈছে, অ'কে, ছাবমাৰ্জ আণ্ডাৰ ৱাটাৰ, সাগৰত এনেকৈ ডুব খাই গৈছে, ৰাইট। তো এইখিনি ক্লিয়াৰ হৈছে কোষ্টেল প্লেইনছ কাক কয়। এতিয়া চাব, যিখিনি কোষ্টেল এৰিয়া হয়, যিখিনি কোষ্টেল প্লেইনছ হয়, তাক বেলেগ বেলেগ ঠাইত বেলেগ বেলেগ নাম দি মতা হয়, অ'কে। যিখিনি গুজৰাটৰ এৰিয়া হয়, গুজৰাটত কোৱা হয় কচ্ছ বা কাঠিয়াৱাৰ কোষ্ট বুলি কোৱা হয়। দেন কংকণ কোষ্ট ক'ত কোৱা হয়, মহাৰাষ্ট্ৰ, এইখিনি হৈছে মহাৰাষ্ট্ৰ, আৰু এইখিনি হৈছে গোৱা। মহাৰাষ্ট্ৰ আৰু গোৱাত কোৱা হয় কংকণ কোষ্ট বুলি, অ'কে। দেন কৰ্ণাটক, এইখিনি হৈছে কৰ্ণাটক, কৰ্ণাটকত কোৱা হয় কন্নড় প্লেইন বা কন্নড় কোষ্ট, অ'কে। আৰু কেৰেলা, এইখিনি হৈছে কেৰেলা, কেৰেলাত কোৱা হয় মালাবাৰ কোষ্ট, ৰাইট। আৰু এইফালে যিবোৰ নদী ফ্ল' হয়, এইফালে যেনেকৈ সাগৰলৈ আহিবলৈ নদী ফ্ল' হয়, সেই নদীবোৰে কিন্তু ডেল্টা ফৰ্মেশ্যন নকৰে, এষ্টুৰি ফৰ্মেশ্যন কৰে, মনত ৰাখিব, অ'কে। এইফালে যিবোৰ নদী বৈ যায়, অ'কে, এইফালে যাব যেনেকৈ নদী বৈ গ'ল, সেই নদীবোৰে যেতিয়া সাগৰত মিলিব, তেতিয়া কি কৰে, প্লেইন জেগা বহুত পাই যায়, অ'কে, প্লেইন বহুত আছে, কাৰণ ইষ্টৰ পিনে বহুত, মানে ইষ্টৰ যিটো কোষ্টেল এৰিয়া হয়, প্লেইন হয়, সেইখিনি বহল হয় ৱেষ্টতকৈ। তো যেতিয়া বহুত ঠাই পাই যায়, তেতিয়া কি কৰিব, নদীয়ে নিজৰ বহুতখিনি শাখা এনেকৈ জেনেৰেট কৰি দিব, অ'কে, আৰু সেইটোকে কোৱা হয় ডেল্টা ফৰ্মেশ্যন,
right? Itu delta formation. But e phale jibo nodi sagor loi ahibo, sagor lock hobo, hebo delta formation kore direct estuary banai di. That means sabo e phala pora jodi normala nodi tu ahise neke pahara majhe majhe boi ahibo logia hoy, okay? Aru he karone pahara majhe majhe boi ahi thai na pae to direct sagor pori jay. Enekua delta formation nokore. To tenege mon rakhibo normala aru tapti hoise enekua duta nodi ji duta waste flowing hoy poshimoloi boi ahe aru estuary formation kore. Very very important, okay? Pahori na jabo normala aru tapti estuary formation kore waste flowing river hoy, right? Etia ahisu ami eastern coastal plain. Eastern coastal plain as compared to western coastal plain bahal hoy. Bahal hoy in the sense eastern jitu ghat hoy okoman durar pora arambho hoy, okay? Western ghat pray eyate lagi thokar nisinai hoy. To ei je khini thai hoy ekhini okoman bahal hoy, okay? Hei karone eastern coastal plain tu bahal boli kua hoy aru ei bahal hua karone iyat beshi port nai karon hagor leke bahut dur thaki jay. Hei karone portor karone okhubidha hoy aru iyat beshi port nai. Jibur port ase tar bitor important port hoise Paradip, Tuticori, Visakhapatnam, Chennai, Haldia, Kolkata. Okay? Aru hekane kua hoy to immerse bully. Immerse mane ki agor to ki asile submerged, that means lagi thoka. Immerse mane okoman durot ase. Okay? Aru iyat jibor nodi ahibo, nodi jibor flow hobo, hebore delta formation koribo. Monot rakhibo sarita nodi ekebare important Mohanadi, Godavari, Krishna aru Kaveri. Iyat ahibo Mohanadi, Godavari, Krishna, Kaveri. Okay? Ei sarita nodi East flowing river aru e phale Narmada aru Tapti west flowing river, okay? Aru jikhini iya duta partot mainly divide koribo pare ekhini jikhini Tamil Nadu area aru Andhra jikhini area hoy Andhra Pradesh aru iya Tamil Nadu Andhra ekhini manaloike ekhini kua hoy ki Coromandel coast aru uporor e phalor uporor ekhini kua hoy ki Northern Silchar, okay? আৰু একেবাৰে ইম্পৰটেন্ট লেক হৈছে সিলকা লেক ইয়াতে পোৱা যায় ইষ্টাৰ্ণ কোষ্টেল প্লেনতে আছে ওকে তো আই থিংক আপোনালোকৰ কোষ্টেল প্লেনস খিনি ক্লিয়ার হৈছে রাইট তো এটা আমি নেক্সট পইণ্ট লৈকে যাম হেটো হৈছে দা আইলেন্ডস তো আইলেন্ড বুলি কলে ইণ্ডিয়াত মেইনলি দুটা আইলেন্ড গ্রুপ আছে এটা বে অফ বেঙ্গল বংগোপসাগৰত আছে আৰু এটা আৰবিয়ান সি আৰব সাগৰত আছে বে অফ বেঙ্গলত যেটো আছে এটো বে অফ বেঙ্গল বংগোপসাগৰ যেটো আছে হেটো হৈছে আন্দামান এণ্ড নিকোবৰ আইলেণ্ড আৰু যেটো এটো আৰবিয়ান সিত আছে আৰব সাগৰত আছে হেটো হৈছে লক্ষদ্বীপ আইলেণ্ড ওকে তো এতিয়া প্ৰথমতে লক্ষদ্বীপ আইলেণ্ডৰ বিষয়ে চাইছোঁ আমি লক্ষদ্বীপ আইলেণ্ড ক'ত আছে মালাবাৰ কোষ্টৰ পৰা ওচৰত আছে মালাবাৰ কোষ্ট ক'ত হয় কেৰেলাত হয় দেট মিনছ কেৰেলাৰ ওচৰত আছে লক্ষদ্বীপ আইলেণ্ড ওকে এইটো হৈছে মালাবাৰ কোষ্ট মালাবাৰ কোষ্টৰ পৰা প্ৰায় 240 পৰা প্ৰায় 480 কিলোমিটাৰৰ ভিতৰত এইখিনি এৰিয়াত আছে লক্ষদ্বীপ আইলেণ্ড ওকে তো লক্ষদ্বীপ আইলেণ্ড মনত ৰাখিব কোৰেল আইলেণ্ড হয় ওকে মেইনলি কোৰেল আইলেণ্ড হয় সৰু সৰু আইলেণ্ড হয় বেছি ডাঙৰ নহয় এৰিয়াটো হৈছে 32 স্কুৱেৰ কিলোমিটাৰ গোটেই ওকে আৰু প্ৰথমতে লক্ষদ্বীপ আইলেণ্ডক কৈছিলে কি লক্ষদ্বীপ মিনি কয় আৰু আমিনদ্বীপ বুলি কৈছিলে 1973 গোটেইখিনি লক হৈ পেলাই একেলগে নামাকৰণ কৰিছিলে লক্ষদ্বীপ বুলি ওকে আৰু কাবাৰাতি আইলেণ্ড হৈছে এডমিনিষ্ট্ৰেটিভ হেডকোৱাৰ্টাৰ লক্ষদ্বীপ আইলেণ্ডৰ আৰু লক্ষদ্বীপত এটা আইলেণ্ড আছে যিটো আইলেণ্ডত মানুহ নাথাকে বাট সেইটো আইলেণ্ড বাৰ্ড চেঞ্চুৰী হয় সেই আইলেণ্ডটোৰ নামটো মনত ৰাখিব নামটো হৈছে পিটি আইলেণ্ড ওকে পিটি আইলেণ্ডত বাৰ্ড চেঞ্চুৰী হয় সেইটোত মানুহ নাথাকে ৰাইট আৰু প্ৰায় 36 আইলেণ্ডছ আছে গোটেই লক্ষদ্বীপত আৰু য'ৰ 11টাত মানুহ বাস কৰে ওকে তো লক্ষদ্বীপ আইলেণ্ড ক'ৰ ওচৰত হয় কেৰেলাৰ মালাবাৰ কোষ্টৰ ওচৰত হয় ওকে আৰু মেইনলি আপোনালোকে মনত ৰাখিব কাবাৰাতি আইলেণ্ড হৈছে এডমিনিষ্ট্ৰেটিভ হেডকোৱাৰ্টাৰ পিটি আইলেণ্ড বাৰ্ড চেঞ্চুৰী হয় ওকে মালাবাৰ কোষ্টৰ ওচৰত এইটো বেছিকেলি কোৰেল আইলেণ্ড হয় ওকে এতিয়া আমি চাম আন্দামান এণ্ড নিকোবৰ আইলেণ্ড আন্দামান আৰু নিকোবৰ আইলেণ্ডৰ চাইজ ডাঙৰ হয় লক্ষদ্বীপতকৈ ডাঙৰ হয় বিগাৰ ইন চাইজ আৰু বহুত সংখ্যা আছে আন্দামান নিকোবৰ বহুত বহুত আইলেণ্ড লগ লাগি হৈছে আৰু স্কেটাৰ্ড হয় অ'কে স্কেটাৰ্ড হয় আৰু দুটা পাৰ্টত ডিভাইড কৰিব পাৰি আন্দামান এটা হৈছে আন্দামান যিটো নৰ্থত আছে ওপৰৰখিনি হৈছে আন্দামান আৰু তলৰখিনি হৈছে নিকোবৰ আইলেণ্ড অ'কে চাউথৰখিনি হৈছে নিকোবৰ আইলেণ্ড আৰু আন্দামানকো আকৌ ডিভাইড কৰিব পাৰি কি বুলি নৰ্থ আন্দামান ওপৰৰখিনি হৈছে নৰ্থ আন্দামান মাজৰখিনি হৈছে মিডিল আন্দামান আৰু তলৰখিনি হৈছে লোৱাৰ আন্দামান বা চাউথ আন্দামান বুলিও কয় লোৱাৰ আন্দামান বা চাউথ আন্দামান অ'কে আৰু একেবাৰে তলত এইটো চাওক এইটো হৈছে লিটিল আন্দামান
ক্লিয়ার হয়েছে। আন্দামানকে আমি ডিভাইড করব বারো কি বলি, নর্থ আন্দামান, মিডিল আন্দামান, লোয়ার বা সাউথ আন্দামান আর লিটল আন্দামান। ওকে, আর আন্দামানত পোর্ট ব্লেয়ার কোত আছে বলে যদি আপনার সোধে কোন আইলেন্ডত আছে, তেতিয়াহলে পোর্ট ব্লেয়ার কোত আছে লোয়ার আন্দামান বা সাউথ আন্দামানত আছে। এই চাও পোর্ট ব্লেয়ার হয় ইয়াতে আছে, পোর্ট ব্লেয়ার লোয়ার আন্দামান বা সাউথ আন্দামানত। ক্লিয়ার? আর একটা ইম্পর্টেন্ট কথা হয়েছে, আন্দামান আর নিকোবরক যিয়ে সেপারেট করেছে, যিয়ে সেপারেট করেছে সেইডাল হয়েছে 10 ডিগ্রি চ্যানেল। বহুত ইম্পর্টেন্ট, এক্সামত বহুত আহে এইটু কুয়েশন। 10 ডিগ্রি চ্যানেলে আন্দামান আর নিকোবরক সেপারেট করেছে। আর আমার ভারতের একমাত্র অ্যাক্টিভ ভলকানো কোট আছে বরালাইনত আছে, যেটু আন্দামান নিকোবরত হয়। ওকে, আন্দামান নিকোবরের হাইয়েস্ট পিক হয়েছে সেডেল পিক। ওকে, সেডেল পিক যেটু নর্থ আন্দামানত আছে আর তার হাইট হয়েছে 738 মিটার। ওকে, তার উপরে আর কিছুমান পিক আছে, যে ধর মাউন্ট ডিয়াবোলো, এই মিডিল আন্দামানত আছে, মাউন্ট কয়ক সেই সাউথ আন্দামানত আছে, দেন মাউন্ট থুলিয়ার এই গ্রেট নিকোবরত আছে। ওকে, এটা যে আন্দামানক ডিভাইড করলো, নর্থ আন্দামান, মিডিল আন্দামান, লোয়ার আন্দামান, লিটল আন্দামান, ঠিক তেনেদরে নিকোবরকো ডিভাইড করব পারে। নিকোবরক কেন ডিভাইড করেছে, কার নিকোবর, দেন লিটল নিকোবর, দেন একেবারে তলত গ্রেট নিকোবর। ওকে, আর গ্রেট নিকোবরে একেবারে শেষর যেটু পয়েন্ট হয়, ওকে, সেইটাই হয়েছে ভারতের দক্ষিণতম বিন্দু, দ্যাট ইজ ইন্দিরা পয়েন্ট। ক্লিয়ার হয়েছে? আপনার যেটা ফার্স্ট ক্লাসত মই কৈছিলোঁ, সাদার্ন মোস্ট পয়েন্ট অফ ইন্ডিয়া যেটু ইন্দিরা পয়েন্ট হয় সেইটো নিকোবর আইলেন্ডত আছে। সেইটো নিকোবর আইলেন্ডরও যদি পার্টিকুলারলি আমি চাবলৈ যাও, নিকোবরেরও গ্রেট নিকোবরতহে আছে একেবারে শেষর। নিকোবরকো ভাগ করব পারি, কার নিকোবর, লিটল নিকোবর, গ্রেট নিকোবর। আর নিকোবরত আছে, গ্রেট নিকোবরত আছে কি, এইটো একেবারে দক্ষিণতম বিন্দু ইন্ডিয়া পয়েন্ট। ওকে, তো আই থিঙ্ক আইলেন্ডখিনি আপনার ক্লিয়ার হয়ে গেছে। ইয়ারপরা ইম্পর্টেন্ট কুয়েশন আসবা, সেডেল পিকটো হয়। ওকে, সেডেল পিক আহে এক্সামত একেবারে হাইয়েস্ট মাউন্টেন পিক কোনটো হয়, 10 ডিগ্রি চ্যানেল ভেরি ভেরি ইম্পর্টেন্ট হয়, কোনে সেপারেট করেছে, বারেন আইলেন্ড ইম্পর্টেন্ট হয়, এন্ড দেন আপনার লাক্ষাদ্বীপর কি ইম্পর্টেন্ট হয় মই কলো। আর এইটা মনত রাখব, পোর্ট ব্লেয়ার কত আছে, ওকে, আর ইন্দিরা পয়েন্ট কোনটো আইলেন্ডত অবস্থিত। ওকে, তো আই থিঙ্ক আমার গোটে যিখিনি আসলে সেইখিনি কমপ্লিট হয়ে গেল। আজি প্রথমতে আমি করলো হিমালয়ের কথা, ওকে, এই গোটেখিনি হিমালয়ের কথাখিনি আমি পড়িলো, রাইট, ইয়ালেকে হিমালয়া। তারপর আমি নদান প্লেইনখনের কথা চালো, এইখান আছে নদান প্লেইন, ওকে, অসমলৈ কেনেকে। তারপর আমি পড়িলো কি, পেনিনসুলার প্লেটো, পেনিনসুলার প্লেটত আমি কি পড়িলো, ডেক্কান প্লেটো, এইখিনি ডেক্কান প্লেটো। ওকে, ডেক্কান প্লেটো পড়িলো, তারপর যিখিনি সেন্ট্রেল হাইলাইন্ড হয় সেইখিনি, সেন্ট্রেল হাইলাইন্ড এইখিনি পড়িলো। তারপর আমি পড়িলো ডিজার্ট, ওকে, ডিজার্ট দ্যাট মিন্স থর মরুভূমির কথা পড়িলো, রাইট। তারপর আমি পড়িলো কোস্টেল প্লেইনস, এইবিল যিখিনি প্লেইন হয় কোস্টেল প্লেইনস সেইখিনি কথা পড়িলো। তারপর ফাইনালি আমি শেষত পড়িলো কি, আন্দামান, ইয়াত আন্দামান এন্ড এফালে লাক্ষাদ্বীপ, আন্দামান নিকোবর আর লাক্ষাদ্বীপের কথা পড়িলো। গোটেকটা যেটা ডিভিশন হয়, ওকে, মেইন ফিজিওগ্রাফিক ডিভিশন যেটা হয় ইন্ডিয়ার, আমি সেইকটা কমপ্লিট করলো, রাইট। যিখিনি ফিজিক্যাল জিওগ্রাফি অফ ইন্ডিয়া বলে কয়, ফিজিক্যাল জিওগ্রাফি অফ ইন্ডিয়া বলে কলে এইখিনি একেবারে ইম্পর্টেন্ট হয়, এইখিনি তো মিস করব নয়, ইয়ারপরাই ম্যাক্সিমাম কুয়েশন আহে। তার উপরে আপনাদের যদি পড়িব বিচারে, তেতিয়াহলে ড্রেইনেজ সিস্টেমটো পড়িব পারে, সয়েল পড়িব পারে, তো এনেকুৱা যিবোৰ টপিক আছে সেনেকুৱাবোৰ আপোনালোকে এবাৰ পঢ়ি ল'ব পাৰে, এনচিইআৰটি বুকত আপোনালোকে পাই যাব, ডাউনলোড কৰিব পাৰিব নেটৰ পৰা, এনচিইআৰটি বুক অতি সহজতে ডাউনলোড হৈ যাব, তাৰপৰা এবাৰ চাই ল'ব আপোনালোকে। মই যেতিয়া আপোনালোকক এমচিকিউ দিম, তেতিয়া এনেকুৱা টপিকবোৰৰ পৰাও কুৱেশ্যন মই, ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্ট যেনেকুৱা যিবোৰ কুৱেশ্যন হয় সেইবোৰ আপোনালোকক মই প্ৰভাইড কৰি দিম, অ'কে। নহ'লে যিহেতু সময় নাই, গতিকে গোটেইখিনি যদি পঢ়াব যাওঁ একেবারে টাইম নহব, সো যিখিনি একেবারে ইম্পর্টেন্ট হয় আর যদি পয়েন্ট স্কিপ করব নি, একেবারে স্কিপ করব নি, মানে গোটেখিনি আপনার দিয়ে দিছো, চিন্তা করব না, তো আর এমসিকিউ মানে প্রভাইড করম। আজি যেহেতু ক্লাসটা দীঘলীয়া হয়েছে, গতি আজি মানে এমসিকিউ দিয়া নাই, মানে গোটেখিনি একটা সেশনত লো আহিবর কারণে ট্রাই করম, গোটে যিখিনি ফিজিক্যাল জিওগ্রাফি অফ ইন্ডিয়ার যিখিনি কুয়েশন হব পারে গোটেখিনি একটা ক্লাসত দিয়ে দিম, ওকে। আজির সেশনটোত যদি কিবা ডাউট আছে আপনাদের জানাই দিব, আর যদি সেশনটো ভাল পালে লাইক করব, শেয়ার করে দিব, নেক্সট ক্লাসত বেলেগ টপিক স্টার্ট করে দিম। থ্যাংক ইউ ভেরি মাছ।